Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো এটা ভিডিঅ' সেশন হ'ব আৰু আমি ইয়াতে word problem কৰিম। এবাৰ subtraction কৰিম। লাষ্ট সেশনত আমি addition কৰিছিলোঁ word problemৰে। তো এবাৰ কৰিম আমি subtraction। তো let us begin. Sylvia is growing tomato plants and studying their heights. Here is her data. তো এইটো প্ৰব্লেমত কি আছে সিলভিয়া কি কৰি আছে টমেটো প্লান্ট ষ্টাডি কৰি আছে তো ডিফাৰেণ্ট টাইপছৰ টমেটো প্লান্ট থাকে তো ইয়াতে তিনিটা টমেটো প্লান্ট লোৱা হ'ব ডিফাৰেণ্ট ভেৰাইটিৰ আৰু ইহঁতৰ ডেটাটো দি আছে আৰু ইহঁতে কি কৰি আছে তাই ইয়াতে মেইনলি ইহঁতৰ হাইটটো ষ্টাডি কৰিছে যেনেকৈ প্ৰথমটোৰ দিয়া আছে 3/4 তো টাইপ 1 আমি লিখিলোঁ ইয়াতে আমি ডেটাটো ইয়াতে নোট কৰিলোঁ টাইপ 1 তো টাইপ 1টো ইয়াতে দিছে হাইট দিছে 3/1/4 ফিট ঠিক আছে নেক্সটটো দিছে আমাৰ টাইপ 2 নেক্সটটো দিছে আমাৰ টাইপ 2 তো সেকেন্ড টাইপৰ বা সেকেন্ড ভেৰাইটিটো আমি ক'ব পাৰোঁ তো সেকেন্ড ভেৰাইটিটোৰ হাইট হৈছে 278 এইবোৰ সব মিক্স ফ্ৰেকশ্যনত দিছে 278 ফিট আৰু আমাৰ আছে 3 নম্বৰটো যোনটো হৈছে টাইপ 3 তো টাইপ 3ত আছে 3.5 ফিট ঠিক আছে 3.5 ফিট এতিয়া কুৱেশ্যনটো দিছে হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন দ্য হাইটছ অফ টাইপ 1 এণ্ড টাইপ 2 তো তাৰ মানে টাইপ 1 আমি ল'ব লাগিব টাইপ 1 যোনটো আছে টাইপ 1ৰ হাইট মাইনাছ কৰিব লাগিব টাইপ 2ৰ পৰা টাইপ 2ক মাইনাছ কৰিব লাগিব একচুৱেলি টাইপ 1ৰ পৰা তো এইটোৱে হৈছে আমাৰ কুৱেশ্যনটো The beefsteak tomato type had a height of 3 1/4 feet, Roma 2 7/8 feet, cherry 3 1/2 feet. And they ask us, what is the difference between the heights of the beefsteak, so that's that one right over there, and the Roma tomato plants. So they want us to find the distance between these two heights. So this cherry tomato height, this was really unnecessary for the sake of this problem. So we want to find the difference in these two heights. So we want to subtract the smaller of these from the larger of these. So we're really trying to evaluate what 3 1/4 minus 2 7/8 is. Minus 2 7/8. তাৰ মানে আমাক প্ৰব্লেমটোত কি কৰিব লাগিব তো ইয়াতে আমি ফাৰ্ষ্ট টাইপটো যোনটো হৈছে 3/1/4 তাৰ পৰা আমি মাইনাছ কৰিব লাগিব টাইপ 2 হাইটটো যোনটো হৈছে আমাৰ 278 তো এইটো মাইনাছ কৰি আমি উলিয়াব লাগিব Now, the first thing that I like to do is convert both of these into mixed numbers. So they're already mixed numbers, to convert both of these into improper fractions. তো ফাৰ্ষ্ট কাম আমাৰ কি হ'ব যেহেতু এইটো মিক্স নাম্বাৰত দিয়া আছে এটা হোল নাম্বাৰ আৰু এটা ফ্ৰেকশ্যন তো এই দুইটাকে আমি কি কৰিম ইহঁতক ইম্প্ৰপাৰ ফ্ৰেকশ্যনলৈ লৈ যাম তো জেনেৰেলি আমাৰ এটা ইম্প্ৰপাৰ ফ্ৰেকশ্যনকে আমি মিক্স নাম্বাৰ ফৰ্মেটত লিখোঁ So 3 1/4 is the same thing as 3 plus 1/4, which is the same thing as 12 fourths plus 1/4. That's the same thing as 3 1/4. And from that, we're going to subtract 2 7/8. 2 7/8 is the same thing as 2 plus 7/8. 2 is the same thing as 16/8 plus 7/8. So this. তো আমি ইম্প্ৰপাৰ ফ্ৰেকশ্যনলৈ লৈ যাওঁ তো 3/1/4 যোনটো আছে তো একচুৱেলি এইটো আমি কেনেকৈ লিখোঁ এইটো আমি কম্পেক্ট ফৰ্মত লিখিছোঁ তো এইটোক যদি আমি খুলি পেলাই লিখোঁ তো এইটো হৈছে 3 + 1/4 আৰু এইটো অলৰেডি আমি শিকিয়ে থৈছোঁ ইয়াতে আমাৰ ডিনমিনেটৰটো 4 থাকিব তাৰপিছত নিউমাৰেটৰত কি কৰিব লাগিব 3 আৰু 4ক মাল্টিপ্লাই কৰি দিব লাগিব যিটো আনচাৰ আহিব সেইটো 1ৰ লগত আমি এড কৰি দিম তো 3 × 4 হৈ গ'ল 12 + 1 হৈ যাব আমাৰ 13/4 তাৰ মানে 3/1/4টোক আমি ক'ব পাৰোঁ 13/4 এতিয়া আহি যাওঁ আমি নেক্সট ফ্ৰেকশ্যনটোলৈ বা নেক্সট মিক্স নাম্বাৰটোলৈ তো এই মিক্স নাম্বাৰটো কি আছে আমাৰ 27/8 তো এইটোক আমি লিখিব পাৰোঁ 2 + 7/8 = কমন ডিনমিনেটৰ হৈ গ'ল 8 আমি 2 আৰু 8ক মাল্টিপ্লাই কৰি দিম তাৰপিছত যিটো আনচাৰ আহিব সেইটোক আমি 7ৰ লগত এড কৰি দিম 2 8 = 16 + 7 হৈ যাব আমাৰ 23 ডিভাইডেড 23/8 তো এইটো হৈ গ'ল আমাৰ 23/8 This is essentially what we are trying to figure out. Now, what is 12 fourths plus 1/4? It's 13 fourths. 13/4. And then what's 16/8 plus 7/8? Well, that's 23/8. So this is going to be minus 23/8. Now we're subtracting
we're subtracting one fraction from another, but we have different denominators, so we can't make sense of this until we have the same denominator. And so what is the... তো এতিয়া আমি মাইনাছ কৰিম, বাট মাইনাছ কৰাৰ আগতে আমি এটা চেঞ্জ কৰিব লাগিব, যিহেতু দুইটাৰে ডিনমিনেটৰ ডিফাৰেণ্ট হয়। তো আমি দুইটাৰে ডিনমিনেটৰটো প্ৰথমতে ছেম টু ছেম বনাব লাগিব। ইনফেক্ট আমি কি কৰিব লাগিব, এলচিএম ওলাব লাগিব। কাৰ এলচিএম ওলাব লাগিব? 4 আৰু 8 ইহঁতৰ এলচিএম বা লিষ্ট কমন মাল্টিপলটো উলিয়াব লাগিব, আৰু এইটোতো একেবাৰে চিম্পল কাম হয়। তো আমি চবতকৈ ডাঙৰ নাম্বাৰটো লৈ লওঁ, যোনটো হৈছে 8। 8ৰ মাল্টিপ্লিকেশ্যন টেবুলত আহিব 8 1 যা 8, 8 2 যা 16, 8 3 যা 24 এণ্ড ছ' অন। এতিয়া প্ৰথম নাম্বাৰটো যদি চাওঁ, এই প্ৰথম নাম্বাৰটো 8ৰে ডিভিজিবল হ'ব নে নাই? য়েছ, ডেফিনেটলি হ'ব। 8ৰ টেবুলত যিবোৰ থাকে সেইবোৰতো 8ৰে ডিভাইড যাবই যাব। নেক্সট, এই নাম্বাৰটো 4ৰে ডিভিজিবল হয় নে নাই? য়েছ, 4ৰে ডিভিজিবল হ'ব। একচুৱেলি গোটেইকেইটা নাম্বাৰ যদি চাওঁ, গোটেইবোৰ নাম্বাৰে 4 আৰু 8 দুইটাৰে ডিভিজিবল হ'বই হ'ব। বাট যিহেতু আমি লিষ্ট কমন মাল্টিপলৰ কথা কৈছোঁ, সেইকাৰণে আমি চবতকৈ প্ৰথমতে অহা নাম্বাৰটোৱে ল'ম, যোনটো হৈছে আমাৰ 8। তাৰমানে 4 আৰু 8ৰ এলচিএম হৈ গ'ল আমাৰ 8। তো আমি কি কৰিব লাগিব, দুইটাৰে ডিনমিনেটৰ 8 বনাব লাগিব। যিহেতু ছেকেণ্ড ডিনমিনেটৰ অলৰেডি 8 আছে, আমাৰ ছেকেণ্ড ডিনমিনেটৰৰ লগত ইমান প্ৰব্লেম নাই। বাট ফাৰ্ষ্ট ফ্ৰেকশ্যনৰ ডিনমিনেটৰ আছে 4, তো ইয়াক আমি বনাব লাগিব 8। তো তাৰমানে 4ক বনাব লাগিব 8। তো এতিয়া 4ক 8 বনোৱা মানে কেনেকৈ হ'ল? 4ৰ লগত কাক মাল্টিপ্লাই কৰিম? 8 আহিলে 2। তো তাৰমানে 13ৰ লগত আমি 2ক মাল্টিপ্লাই কৰি দিম, আমি পাই যাম 26। ঠিক তেনেকৈ আমাৰ নেক্সট ফ্ৰেকশ্যনটোতো অলৰেডি আছে, এইটোতো কোনো চেঞ্জ নহয়, এইটো থাকিব আমাৰ 23/8। the least common multiple of these two denominators, of both 4 and 8? What is the smallest number that is divisible by both 4 and 8? Well, 8 is divisible by 8, and 8 is also divisible by 4. So if we can rewrite 13/4 as having 8 as a denominator, then we are all set. So let's try to do that. So we're going to write both of these as 8 with 8 as a denominator. This one already has it. So 13/4, I'm going to have it with 8 as a denominator. So if we multiplied to get from 4 to 8, we have to multiply the denominator by 2. So in order to not change the value of the fraction, we have to multiply the numerator by that exact same value. We got to multiply it by 2. So this becomes 26/8. And from 26/8, we're going to subtract 23/8. And so this is going to be over 8, 26 minus 23. Minus 23, which is equal to, and we deserve our drum roll now, 26 minus 23 is 3. So it's 3/8. So এতিয়াতো আমি ইজিলি ছাবট্ৰেক্ট কৰিব পাৰিম, যিহেতু দুইটাৰে ডিনমিনেটৰ ছেম টু ছেম হৈ গ'ল। তো কমন ডিনমিনেটৰ হৈ যাব 8, আৰু নিউমাৰেটৰ হৈ যাব আমাৰ 26 minus 23। তো 26 minus 23 হৈ গ'ল 3। তাৰমানে আমাৰ ফাইনেল ভেলুটো আহি যাব 3/8। তো আমি এতিয়া অৰিজিনেল প্ৰব্লেমটো যদি চাওঁ, তাৰমানে আমাৰ যোনটো টমেটো প্লেণ্ট টাইপ 1টো হৈ গ'ল, তাৰ পৰা যদি আমি তাৰ যোনটো হাইট দি আছিলে 3/4 ফিট, আৰু টাইপ 2টো দি আছিলে 7/8 ফিট। তো দুইটাৰে মাইনাছ কৰি দিওঁ, হাইটটো যদি মাইনাছ কৰি দিওঁ, তেনেহ'লে এইটো হৈ যাব ডিফাৰেঞ্চ ইন হাইট, আৰু এইটো আহি যাব আমাৰ ফিটত আহি যাব। The difference between the heights of the beefsteak and Roma tomato plants, 3/8, and everything we've been doing in so far has been in feet. So 3/8 of a foot. তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো। তো see you in the next session. Thank you.